everyone, ইকুহিবাতলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো আৰু আজিৰ ক্লাছটোলৈ মই আপোনালোকক স্বাগতম জনাইছো মোৰ নাম বনস্মিতা নাথ আৰু আজিৰ ক্লাছটোত আমি নোবেল প্ৰাইজ 2025ত যিখিনি নোবেল প্ৰাইজ অলৰেডি এনাউন্স কৰা হ'ল এই গোটেইখিনি বস্তু আজিৰ ক্লাছটোত আমি ডিসকাস কৰিম নোবেল প্ৰাইজ ৰিসেন্ট উইনাৰ্স খিনি কোনখিনি হয় আৰু কিছুমান ফ্যাক্চুৱেল ডিটেইলছ যেটো এক্সামৰ ফালৰ পৰা ইম্পৰ্টেন্ট হৈ যায় কাৰণ আজিকালি আমি জানো যে এক্সামবোৰত কেনেকুৱা হয় স্টেটমেন্ট হুডি দিয়ে আৰু স্টেটমেন্টত তাতে কাৰেন্টও হুমাই দিয়ে আৰু স্ট্যাটিক খিনিও হুমাই দিয়ে গটিকে এই গোটেই এবাউট দ্য নোবেল প্ৰাইজ আমি গোটেইখিনি আজি ইয়াতে চাম ওকে আজিৰ ভিডিওটো গটিকে ভিডিওটো আৰম্ভ কৰিবলৈ লৈছো আৰু তাৰ লগতে যদি আপোনালোকে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি দিব ভিডিওটো ভাল পালে নিশ্চয় লাইক কৰিব ওকে গটিকে মুভ অন কৰো তো এইটো এটা নোবেল প্ৰাইজ এটা এনুৱেল ইন্টাৰনেশ্যনেল এৱাৰ্ড হয় আৰু যেটো কেইটামান ক্যাটাগৰীত দিয়া হয় বাই কোনে দিয়ে সুইডিশ আৰু নৰৱেজিয়ান ইনষ্টিটিউশনছ কিছুমানে দিয়ে আমি চাম কোন কেখন ইনষ্টিটিউশনে দিয়ে আমি চাম ওকে কিন্তু প্ৰথমতে আমি চাই লও কোন কেইটা ক্যাটাগৰীত দিয়ে ওকে প্ৰথমতে আমি চাম কোন কেইটা ক্যাটাগৰীত দিয়ে ক্যাটাগৰী কেইটা কি হ'ব 6টা ক্যাটাগৰীত মনত ৰাখিব 6টা ক্যাটাগৰীত নোবেল প্ৰাইজ দিয়া হয় সেই 6টা ক্যাটাগৰী কি হয় প্ৰথম চাই লও কেমিষ্ট্ৰি লিটাৰেচাৰ পিস ফিজিক্স ফিজিওলজি অৰ মেডিসিন ইয়াতে ইকোনমিক্স তো এই কাৰণে দিয়া নাই কাৰণ ইকোনমিক্স তোৰ লগত অকমান কিছু কথা আকৌ আমি মাইন্ডত ৰাখিব লাগিব সেই কথাখিনি আমি চাম আৰু লগতে ইয়াতে এটা ক্যাটাগৰী আছে ইকোনমিক্স লগতে ইয়াতে আছে ইকোনমিক্স তো নোবেল প্ৰাইজ কেইটা ক্যাটাগৰীত দিয়া হয় এই নোবেল প্ৰাইজ দিয়া হয় 6টা ক্যাটাগৰীত সো ফিজিক্স কেমিষ্ট্ৰি মেডিসিন মানে বায়ৰ হলনি মেডিসিন বা ফিজিওলজি তাৰ পিছত লিটাৰেচাৰ আৰু পিস এই হল 5টা আৰু ইকোনমিক্সটো দিয়ে এই হল 6টা ক্যাটাগৰী ওকে গটিকে তাৰ পিছৰখিনি আমি চাই লও ইয়াতে কিহত দিয়ে আমি চাই লও সুইডেনৰ যেটো আমি দিয়া বুলি কলো সুইডেনৰ ইনষ্টিটিউশনছ কিছুমানে দিয়ে ন গটিকে সুইডেনৰ ইনষ্টিটিউশনছ বিলাকে পিস প্ৰাইজৰ বাদে বাকি গোটেই কেটা ক্যাটাগৰীত সুইডেনৰ ইনষ্টিটিউশনছ বিলাকে দিয়ে আৰু পিস প্ৰাইজ নৰৱেৰ নোবেল কমিটিয়ে দিয়ে গটিকে সেইখিনি চাও আহক কোন কেখন কমিটিয়ে ইয়াক প্ৰদান কৰে সো ইয়াতে আপোনালোকে মনত ৰাখিব কেমিষ্ট্ৰি ইকোনমিক্স আৰু ফিজিক্স কেমিষ্ট্ৰি ইকোনমিক্স আৰু ফিজিক্স এই তিনটা বিষয়ত বা এই তিনটা ক্যাটাগৰীত কোনে দিয়ে ৰয়েল সুইডিশ একাডেমি অফ সায়েন্সেস ৰয়েল সুইডিশ একাডেমি অফ সায়েন্সে প্ৰদান কৰে কিহত কেমিষ্ট্ৰি ইকোনমিক সায়েন্সেস আৰু ফিজিক্স এই তিনটা ক্যাটাগৰীত তাৰ পিছত লিটাৰেচাৰত দিয়ে সুইডিশ একাডেমি কিহত দিয়ে লিটাৰেচাৰত দিয়ে ওকে তাৰ পিছত ফিজিওলজি বা মেডিসিনত কোনে দিয়ে ফিজিওলজি বা মেডিসিনত দিয়া হয় নোবেল এসেম্বলি এট দা কেৰোলিনস্কা ইনষ্টিটিউটৰ নোবেল এসেম্বলিয়ে প্ৰদান কৰে ফিজিওলজি নাইবা মেডিসিনৰ নোবেল প্ৰাইজ আৰু পিস প্ৰাইজ কোনে দিয়ে নৰৱেজিয়ান নোবেল কমিটিয়ে পিস প্ৰাইজ প্ৰদান কৰে ইয়াতে গোটেইকেইটা আমি দেখিলো ওকে মুভিং টু দা নেক্সট স্লাইড সো এইটো কথা জানো নোবেল প্ৰাইজৰ ফাউন্ডাৰ হয় আলফ্ৰেড নোবেল তেখেত ডাইনামাইটৰ আৱিষ্কাৰক আছিল ডাইনামাইটৰ আৱিষ্কাৰক আৰু তেখেতে নিজৰ উইলত লিখি থৈ গৈছে যে তেখেতৰ স্মৃতিত এনেকুৱা নোবেল প্ৰাইজ প্ৰদান কৰিব লাগে আৰু সেই মৰ্মে নোবেল প্ৰাইজৰ কি কৰা হল নোবেল প্ৰাইজ দিবলৈ ষ্টাৰ্ট কৰা হল তেখেতৰ জন্ম হৈছিল অক্টোবৰ 21 1833 আৰু তেখেতৰ মৃত্যু হৈছিল 10 ডিসেম্বৰ 1896 মান্থ হয় ডিসেম্বৰ 10 বা মৃত্যু ডেটো হয় ডেথ এনিভাৰ্সাৰী দিনা এই নোবেল প্ৰাইজৰ এৱাৰ্ড সেৰেমনি কণ্ডাক্ট কৰা হয় ওকে সো এতিয়া বৰ্তমান নোবেল প্ৰাইজ এনাউন্স কৰিছে এৱাৰ্ড সেৰেমনি 10 ডিসেম্বৰত কণ্ডাক্ট কৰা হ'ব ওকে এইখিনি আমি চাই ললো সো এইখনে আছিল তেখেতৰ সেই উইলখন যত তেখেতে লিখিছিল নোবেল প্ৰাইজ এস্টাবলিশ কৰাৰ কথা okay so according to his will and testament read in Stockholm on 30th December 1896 a foundation established by Alfred Nobel would reward those who serve humanity so মানৱ জাতিৰ কাৰণে পৃথিৱীত এনেকুৱা ধৰণৰ লেখত লবলগীয়া কিছুমান যদি কাম
কৰিছে কোনোবাই তেখেতৰ সেই ৰিকগনিশ্যনটো দিবৰ কাৰণে কি কৰা হয় এনেকুৱা নোবেল প্ৰাইজ প্ৰদান কৰা হয় এটা অতি সন্মানীয় এটা সন্মান বা পুৰস্কাৰ এইটো হয় সো 1896 ত কি কৰা হল এইটো ফাউণ্ড কৰা হল আৰু প্ৰথমবাৰৰ বাবে নোবেল প্ৰাইজ দিয়া হৈছিলে 1901 ত প্ৰথমবাৰৰ বাবে নোবেল প্ৰাইজ দিয়া হৈছিলে 1901 ত তাৰ পিছত আমি অকমান ইকনমিক্স খিনি বা ইকনমিক সায়েন্সৰ যেহেতু পিছত কৰা হৈছিলে তাৰ ডেটটো অকমান চাই লও ইকনমিক সায়েন্সৰ ক্ষেত্ৰত নোবেল প্ৰাইজ ক্ৰিয়েট কৰা হৈছিলে 1968 ত এইটো মনত ৰাখিব একদমই গুৰুত্বপূৰ্ণ 1968 ত বাই সুইডেনৰ এটা সেন্ট্ৰেল বেংক যাৰ নাম হল সেভাৰিজ ৰিজ বেংকৰ ইন মেমৰি অফ আলফ্ৰেড নোবেল এইটোৰ হিচাপত কি কৰা হল ইকনমিক সায়েন্সৰ ক্ষেত্ৰতো কি দিয়া হ'ব বুলি কলে নোবেল প্ৰাইজ প্ৰদান কৰা হ'ব বুলি কলে আৰু ফাৰ্স্ট এইটো নোবেল প্ৰাইজটো দিয়া হল 1969 ত আপোনালোকে বাকি পাঁচটা ক্যাটাগৰীৰ কাৰণে কেতিয়া দিছিলে প্ৰথমবাৰৰ বাবে 1909 ত আৰু ইকনমিক সায়েন্সৰ কাৰণে প্ৰথমবাৰৰ কাৰণে কেতিয়া দিছিলে 1969 ত এই দুটা ইয়াৰ আপোনালোকে মনত ৰাখিব লগতে এই দুটা ইয়াৰো মনত ৰাখিব okay so moving to the next one okay so এতিয়া নোবেল প্ৰাইজ উইনাৰ এতিয়া আমি কৈ আছো ন নোবেল বঁটা জিকিছে বা নোবেল প্ৰাইজ পাবলৈ সক্ষম হৈছে কি দিয়া হয় ইয়াৰে লগত কি দিয়া হয় হেতু কোৱেশ্চনত আহিব পাৰে ৰাইট সো ইয়াতে মেডেল এটা প্ৰদান কৰা হয় 18 ক্যাৰেট ৰিসাইকেল গোল্ড মেডেল প্ৰদান কৰা হয় লগতে ডিপ্লোমা দিয়া হয় ইউনিক হ্যান্ডক্ৰাফটেড ডকুমেন্ট উইথ ইউনিক আৰ্টৱৰ্ক এন্ড লৰেটস নেম এন্ড ৰিজন ফৰ দা এৱাৰ্ড সো তাত ধুনিয়াকে লিখা থাকিব হ্যান্ডক্ৰাফটেড থাকিব ডকুমেন্ট এটা আৰু ধুনিয়া আৰ্টৱৰ্ক কৰা থাকিব আৰু তাত এই নোবেল লৰেট জনৰ নেম along with the reason for the award হেখিনি লিখা থাকিব এটা ডিপ্লোমা প্ৰদান কৰা হয় তাৰ পিছত মনিটাৰী এৱাৰ্ড দিয়া হয় মানে প্ৰাইজ মানি কিমান দিয়া হয় প্ৰাইজ মানি বহুতে বেছি 11 মিলিয়ন সুইডিশ ক্ৰনাৰ পাৰ প্ৰাইজ প্ৰত্যেকটো নোবেল প্ৰাইজৰে কিমান 11 মিলিয়ন সুইডিশ ক্ৰনাৰ এতিয়া 11 মিলিয়ন সুইডিশ ক্ৰনাৰ যে দিয়া হ'ব এইটো ইউএছ ডলাৰৰ মতে 1.2 মিলিয়ন আৰু হেতু যদি আমি আমাৰ ইন্ডিয়ান রুপিজত চাব যাও অলমোস্ট 10 কাৰৰ হ'ব গতিকে খুবেই এটা হিউজ এমাউন্ট অফ প্ৰাইজ মানি ইয়াতে দিয়া হয় আৰু এটা খুবেই ডাঙৰ সন্মান এটা প্ৰদান কৰা হয় ওকে সো এইখিনি আমি অকমান ফ্যাকচুয়াল ডিটেইলছ চাই ললো লাষ্টৰ ফালে আমি আৰু অকমান ফ্যাকচুয়াল ডিটেইলছ চাম বাট তাৰ আগতে আমি চাই লও এতিয়া 2025 ৰ নোবেল প্ৰাইজ উইনাৰ্স খিনিৰ বিষয়ে সো প্ৰথমতে আমি চাম ফিজিওলজি আৰু বা মেডিসিন ফিজিওলজি বা মেডিসিনত 2025 ত কোনে নোবেল প্ৰাইজ পাইছে এই প্ৰাইজ খিনি পাইছে এই তিনি গৰাকী ব্যক্তিয়ে মেৰী ই ব্ৰানকো ফ্ৰেড ৰামষ্টেল আৰু শিমন সাকাগুচি ওকে কোন নাম কেইটা আকৌ এবাৰ মনত কৰি লওক মেৰী ই ব্ৰানকো ফ্ৰেড ৰামষ্টেল আৰু শিমন সাকাগুচি তেখেতসকলে নোবেল প্ৰাইজ পাইছে মেডিসিনত ফৰ দেয়াৰ discoveries concerning peripheral immune tolerance আমি আকৌ এটা স্লাইডত মই ভালকে আনিছো বাৰু ইয়াতে আপোনালোকে ৰিয়েল ইমেজ খিনি চাই লব পাৰিব মেৰী ই ব্ৰানকো তাৰ পিছত ফ্ৰেড ৰামষ্টেল আৰু শিমন সাকাগুচি সো তেখেতসকলে কিহত পাইছে নোবেল প্ৰাইজ ফিজিওলজি নাইবা মেডিসিনত পাইছে তেখেতসকলৰ ডিস্কভাৰীটো কি আছিল তেখেতসকলে এটা এনেকুৱা ৰেগুলেটৰী টি সেলৰ ডিস্কভাৰী কৰিছে মানে আমাৰ যেটো ইমিউন সিস্টেমে কেতিয়াবা কি কৰে নিজৰ বডিৰ এগেইনষ্টতে কাম কৰিব স্টাৰ্ট কৰি দিয়ে ৰাইট সো তাতে এই টি সেল বোৰে এনেকুৱা এটা ৰেগুলেটৰী ৰোল প্লে কৰিব ক্ৰুচিয়েল ৰোল প্লে কৰিব যাৰ ফলত হেতু আমি ৰখাব পাৰিম হেই পেৰিফেৰেল ইমিউন টলাৰেন্স টু আমি পাব পাৰিম এন্ড ইট উইল প্ৰিভেন্ট দা ইমিউন সিস্টেম ফ্ৰম অ্যাটাকিং আৱাৰ ওন বডিজ টিস্যু নিজৰ বডিৰে টিস্যুটো আটাক কৰাত আমি সহায় হ'ব আৰু এইটো ডিস্কভাৰীয়ে বহুতো এনেকুৱা ধৰণৰ আমাৰ হেল্পফুল হ'ব বিভিন্ন ধৰণৰ ডিজিজত ওকে বিভিন্ন ধৰণৰ বেমাৰত ই হেল্পফুল হ'ব গৈ আছে এটা গোটেই মানৱ জাতিৰ কাৰণে এটা খুব ধুনিয়া খুব সুন্দৰ এটা ডিস্কভাৰী এখেতসকলে কৰি উলিয়াইছে সো অটো ইমিউন যিবিলাক ডিজিজ আছে আমাৰ মানে আমাৰ বডিৰ এগেইনষ্টতে যেতিয়া আমাৰ নিজৰ সেল বিলাকে অ্যাটাক কৰিব লয় তেতিয়া সেই বহুত এটা
এটা ডেঞ্জাৰাছ বেমাৰ মানে এটাক কৰিবলৈ তেতিয়া বহুতে বেয়া এটা আমি ভুগিব লাগে বেমাৰত ওকে সো অটোইমিউন ডিজিজ কিছুমান টাইপ 1 ডায়াবেটিস হওক তাৰপিছত আৰ্থ্ৰাইটিছ হওক এইবিলাক কেঞ্চাৰ অৰ্গেন ট্ৰান্সপ্লান্টেশনৰ ক্ষেত্ৰত বহুতো ধৰণৰ ইয়াতে হেল্পফুল হ'ব এই টি সেল বিলাকে হেল্প কৰিব গতিকে এইটো কথা মনত ৰাখিব কেতিয়াবা ডিসকভাৰীৰ ওপৰতো মেথছ দা ফলোইং টাইপৰো দি দিব পাৰে গতিকে জাস্ট এটা ৰাফ আইডিয়া একদম ভিতৰত যাব নালাগে কিন্তু ৰাফ আইডিয়া এটা আপোনালোকে জানিব লাগে যে কিহৰ কাৰণে এখেতসকলে নোবেল প্ৰাইজ জিকিবলৈ সক্ষম হৈছে ওকে সো আমি 2024 ৰো নোবেল প্ৰাইজটো চাই লও অকমান কিয় চাব কৈ আছো কাৰণ এক্সামত সবে কি কৰিব 2025 ৰ খিনি পঢ়ি যাব কিন্তু এক্সামিনাৰে তাতেও খেলিব পাৰে যে ঠিক আছে সবে এইটো পঢ়ি আহিছে মই এইটো সুধিম গতিকে 2024 ত যোৱা বছৰৰ কোনে জিকিছিল হেতু আমি অকমান মাইন্ডত ৰাখিলে ভাল হয় হেতু জিকিছিল ভিক্টৰ আম্ব্ৰোছ আৰু গ্যাৰি ৰুফকো ভিক্টৰ আম্ব্ৰোছ আৰু গ্যাৰি ৰুফকো তেখেতসকলে মাইক্ৰো এমআৰএনএ ডিসকভাৰীৰ কাৰণে এইটো জিকিছিল Okay, moving to the next one, Nobel Prize in Physics. এইবাৰ আমি চাম ফিজিক্সৰ নোবেল প্ৰাইজ ফিজিক্সৰ নোবেল প্ৰাইজত তিনিগৰাকী ব্যক্তিয়ে পাইছে জন ক্লাৰ্ক মাইকেল এইচ ডেভৰেট আৰু জন এম মাৰ্টিনিছ আৰু এবাৰ কৈ দিছো জন ক্লাৰ্ক মাইকেল এইচ ডেভৰেট আৰু জন এম মাৰ্টিনিছ ওকে ইয়াৰ আগতে এটা স্লাইডত ৰৈ গল যে এখেতসকল এখেত তিনিজন ব্যক্তি মেডিচিনৰ নোবেল যিসকলে পাইছিলে এখেত তিনিজন কোৰ হয় ইউএছ সাইন্টিষ্ট হয় ওকে ইউএছ সাইন্টিষ্ট হয় মেৰী ই ব্ৰুনকো আৰু ফ্ৰেড ৰামষ্টেল তেখেতসকল ইউএছৰ হয় শিমন সাকাগুচি তেখেত জাপানৰ হয় গতিকে এইবিলাকো অকমান কান্ট্ৰিখনো অকমান মনত ৰাখিব ওকে তাৰ পিছত আমি চালো ফিজিক্সৰ নোবেল কোনে পাইছিলে জন ক্লাৰ্ক মাইকেল এইচ ডেভৰেট আৰু জন এম মাৰ্টিনিছ এখেতসকল আছিলে গোটেই কেইজন ইউএছৰ পৰা বিলং কৰে আৰু এবাৰ নামটো কৈ লৈছো জন ক্লাৰ্ক মাইকেল এইচ ডেভৰেট আৰু জন এম মাৰ্টিনিছ এখেতসকলৰ ডিসকভাৰীটো কি আছিলে ডিসকভাৰী অফ মেক্ৰোস্কোপিক কোৱান্টাম মেকানিকেল টানেলিং এণ্ড এনাৰ্জি কোৱান্টাইজেশ্যন ইন এন ইলেক্ট্ৰিক সাৰ্কিট মানে কি হয় কোৱান্টাম টানেলিং কোৱান্টাম কি বুলি কও আমি স্মলেষ্ট থিং ইন এক্সিস্টেন্স আমি কব পাৰো ন কোৱান্টাম বুলি একদম মাইক্ৰো লেভেলত আৰু তাৰ এই কোৱান্টাম যিবিলাক পাৰ্টিকলছ থাকে সেইবিলাকে কোৱান্টাম লেভেলত কি কৰে টানেলিং মানে এখন সাপোজ ব্লকেজ আছে সেই ব্লকেজটোৰ ভিতৰেৰে মানে একদম মাইক্ৰোস্কোপিক লেভেলত আৰু আৰপাৰ হৈ যাব পাৰে মানে এনেকে নগৈ পিনে ভিতৰেদি গুছি যাব পাৰে হেতু আমি টানেলিং একদম মানে সিম্পল ফৰ্মত কৈ আছো টানেলিং বুলি কও কিন্তু এখেতসকলে এইটো প্ৰুভ কৰিছে যে নট অনলি ইন দা কোৱান্টাম লেভেল এইটো মানে মাইক্ৰোস্কোপিক লেভেলতে নহয় এইটো মেক্ৰোস্কোপিক লেভেলতো এই কোৱান্টাম টানেলিং হয় ওকে হেতু প্ৰুভ কৰিছে আৰু হেতুৱে আছিল তেখেতসকলৰ ডিসকভাৰীটো সো মেক্ৰোস্কোপিক কোৱান্টাম টানেলিংৰ কাৰণে তেখেতসকলে কি পাইছে নোবেল প্ৰাইজ পাইছে ওকে তাৰ পিছত ইয়াতে অকমান চাও আমি এক্সপেৰিমেন্টাল অবজাৰভেশ্যন দ্যাট quantum effect like tunneling and quantized energy level can occur not just in atoms or subatomic particles that means যেটো quantum tunneling বুলি কৈছে সো মানে ইমান atom বা subatomic particular levelতে নহয় but also in a macroscopic system things large enough to see with naked eyes like electric circuit built from superconductor ইয়াতে কি কোৱা হৈছে যে only microscopic levelতে নহয় মানে quantum levelতে নহয় যেটো quantum tunneling হয় quantum effect হয় হেতু কিন্তু macroscopic levelতো হয় তাৰ মানে আমি ইলেক্ট্ৰিক সাৰ্কিটতো হেতু দেখা পাও হেতু তেখেতসকলে প্ৰুফ কৰিছে ওকে তাৰ পিছত 2024 ৰ উইনাৰ হয় তেখেতসকলৰ বিষয়ে অকমান চাইলো যে জন এইচ হপফিল্ড আৰু জৰ্ফি হিন্টন এখেতসকলে কিহৰ কাৰণে পাইছিলে তেখেতসকলৰ মেচিন লাৰ্নিং উইথ আৰ্টিফিশিয়াল নিউট্ৰেল নেটৱৰ্ক বুলি মেচিন লাৰ্নিংৰ কাৰণে তেখেতসকলে 2024 বৰ্ষৰ নোবেল প্ৰাইজ পাইছিলে ফিজিক্সত ওকে গতিকে এইখিনি আমাৰ মনত থাকিব তাৰ পিছত আমি চাম কেমিষ্ট্ৰি নোবেল কেমিষ্ট্ৰি 2025 ৰ নোবেল প্ৰাইজ কোনে পাইছিলে ইয়াতো তিনিগৰাকী ব্যক্তিয়ে পাইছিলে সুসুমু কিটাগাৱা ৰিচাৰ্ড ৰবসন আৰু ওমাৰ এম ইয়াকি আমি নামকেইটা আকৌ ভালকে চাই লৈছো ৰিয়েল ইমেজ কেইটা আপোনালোকে চাব পাৰিব সুসুমু কিটাগাৱা তেখেত জাপানৰ পৰা হয়
ৰিচাৰ্ড ৰবসন তেখেত অষ্ট্ৰেলিয়াৰ পৰা হয় আৰু ওমৰ এম য়াগি তেখেত ইউএছৰ পৰা হয় তেখেতসকলে কি ডিসকভাৰী কৰিছে ফৰ দ্য ডেভেলপমেন্ট অফ মেটেল অৰ্গেনিক ফ্ৰেমৱৰ্ক মলিকুলাৰ কনষ্ট্ৰাকচন উইথ লাৰ্জ স্পেচেছ থ্ৰু হুইচ গেছেছ এণ্ড আদাৰ কেমিকেলছ কেন ফ্লো তাৰমানে তেখেতসকলে এনেকুৱা এটা মলিকুলাৰ ফ্ৰেমৱৰ্ক গঠন কৰিছে যাৰ য'ত মানে এনেকুৱা ধৰণৰ কিছুমান লাৰ্জ স্পেচ আছে আৰু তাৰ থ্ৰুৰে গেছ আৰু কেমিকেলছ খিনি ফ্লো কৰিব পাৰে তেখেতসকলৰ এই মেটেল অৰ্গেনিক ফ্ৰেমৱৰ্ক বুলি কোৱা হৈছে মানে ডেফটত গলে আকৌ এটা বহুত টেকনিকেল এইবিলাক বস্তু হৈ যায় কিন্তু জাস্ট এটা মই ৰাফ আইডিয়া দিব ট্ৰাই কৰিছো আপোনালোকক যাতে এক্সামত যদি এনেকে আহিও দিয়ে ডিসকভাৰী খিনি আপোনালোকে যাতে ৰিলেট কৰি পিনে কৰিব পাৰে এই যে তেখেতসকলে এই মেটেল অৰ্গেনিক ফ্ৰেমৱৰ্কটো ডেভেলপ কৰিছে ইয়াৰ দ্বাৰা কি হ'ব ইয়াৰ দ্বাৰা চাওক ইট ক্যান বি ইউজ টু হাৰ্ভেষ্ট ৱাটাৰ ফ্ৰম ডেজাৰ্ট এয়াৰ মৰুভূমিৰ এয়াৰৰ পৰা কি কৰিব পাৰিব এবজৰ্ব কৰিব পাৰিব water আৰু capture carbon dioxide store toxic gases or catalyze chemicals so এইটোৱে এটা বহুত ডাঙৰ লাভ আমাক দিব গৈ আছে ওকে 2024 বৰ্ষৰ নোবেল প্ৰাইজ পাইছিলে কেমিষ্ট্ৰিত আৰু এটো শেয়াৰ হৈছিলে ডেভিড বেকাৰ for computational protein design along with Demis Hassabis আৰু John Jumper for protein structure prediction গতিকে এখেতসকলে পাইছিলে 2024 বৰ্ষত আৰু এখেতসকলে পাইছে 2025 বৰ্ষৰ কেমিষ্ট্ৰি নোবেল প্ৰাইজ ওকে তাৰ পিছত আমি মুভ অন কৰিম লিটাৰেচাৰ তাৰ পিছত আমি মুভ অন কৰিম লিটাৰেচাৰৰ নোবেল প্ৰাইজ লিটাৰেচাৰত কোনে কোনে নোবেল প্ৰাইজ পাইছে এজন ব্যক্তিয়ে পাইছে ইয়াতে আৰু তেখেতৰ নাম হ'ল লাজলো ক্ৰাজনা হৰকাই ওকে তেখেতৰ নাম তেখেত এগৰাকী হাংগাৰীৰ পৰা হয় তেখেত অথৰ হয় আৰু তেখেত হাংগাৰীৰ পৰা বিলং কৰে আৰু তেখেতে 2025 বৰ্ষৰ লিটাৰেচাৰত নোবেল প্ৰাইজ পাইছে ওকে আৰু লাষ্ট ইয়াৰ আমি চাইলো 2024 বৰ্ষৰ নোবেল প্ৰাইজ কোনে পাইছে কোৰিয়ান নোবেলিষ্ট আছিল হেন কেন কোৰিয়ান নোবেলিষ্ট আছিল হেন কেন আৰু এখেত হ'ল কিন্তু লাজলো ক্ৰাজনা হৰকাই ওকে তাৰ পিছত আমি চাম নোবেল পিস প্ৰাইজ 2025 বৰ্ষৰ নোবেল পিস প্ৰাইজ কোনে পাইছে এই বঁটা পাইছে মেৰিয়া কৰিনা মাচাডো এখেত হৈছে মেৰিয়া কৰিনা মাচাডো আমি এখেতৰ ৰিয়েল ইমেজটো আপোনালোকে চাব পাৰে ভেনিজুৱেলান এগৰাকী এক্টিভিষ্ট হয় আৰু তেখেতে ভেনিজুৱেলাৰ লোকসকলৰ ডেমক্ৰেটিক ৰাইটছৰ কাৰণে বিভিন্ন ধৰণৰ পিস প্ৰটেষ্ট কৰিছিলে আৰু যাৰ কাৰণে তেখেতৰ এই যেটো এফৰ্ট আছিলে সেই এফৰ্টটোক ৰিকগনাইজ কৰিবলৈ এই পিস প্ৰাইজ দিয়া হৈছে তেখেতক গতিকে তেখেতৰ নামটো মনত ৰাখিব মেৰিয়া কৰিনা মাচাডো for her tireless work promoting democratic rights for the people of Venezuela and for her struggle to achieve a just and peaceful transition from dictatorship to democracy. So, democratic rights or কাৰণে ভেনিজুৱেলান লোকসকলৰ ডেমক্ৰেটিক ৰাইটছৰ কাৰণে তেখেতে বহুতো পিসফুল এনেকা প্ৰটেষ্ট কৰিছিলে আৰু যাৰ বাবে তেখেতক পিস প্ৰাইজ 2025 বৰ্ষৰ নোবেল পিস প্ৰাইজেৰে সন্মানিত কৰা হৈছে ওকে 2024 বৰ্ষত কোনে পাইছিলে নিহন হিদাইংকো তেখেত জাপানিজ এইটো এটা অৰ্গেনাইজেচন হয় আৰু এই অৰ্গেনাইজেচন that represents survivor of Hiroshima and Nagasaki atomic bombs known as Hibakusha okay so survivor সকলৰ কাৰণে এই অৰ্গেনাইজেচনটোৱে কাম কৰে হিৰোচিমা আৰু নাগাসাকিৰ যিখিনি এটমিক বমৰ সাৰ্ভাইভাৰ আছিলে আৰু তেখেতসকলৰ আৰু সেইটো কামৰ কাৰণে 2024 বৰ্ষৰ নোবেল পিস প্ৰাইজ দিয়া হৈছিলে ওকে তাৰ পিছত আমি মুভিং টু দা নেক্সট ক্যাটেগৰি দ্যাট ইজ Severidge Riksbank Prize in Economic Sciences in memory of Alfred Nobel মানে ইকনমিক্সৰ এনেকে প্ৰনাউন্স কৰা মানে এনেকে দিয়া হৈছে টাইটেলটো যেটো Severidge Riksbank Prize in Economic Sciences in memory of Alfred Nobel 2025 বৰ্ষৰ এই ইকনমিক্সৰ তিনিজন ব্যক্তিয়ে পাইছে জয়েল মকিৰ তাৰ পিছত ফিলিপে এগোইন আৰু পিটাৰ হউইট এখেতসকলে পাইছে কি পাইছে নোবেল প্ৰাইজ ইন ইকনমিক্স ওকে সো জয়েল মকিৰ তেখেতৰ কামটো বেলেগ আছিলে আৰু এখেত দুজনে মিলি পিনে পাইছে গটিকে যেটো প্ৰাইজ মানি হ'ব প্ৰাইজ মানিটো ডিভাইড হ'ব
এখেত দুজন আৰু এওঁৰ মাজত মানে আগতে প্ৰাইজ মানিটো হাফ হ'ব এওঁলোক দুজনৰ মাজত তাৰ পিছত এটা অংশ এও অকলে পাব আৰু সেই এক ভাগৰ আৰু দুভাগৈ এখেত দুজনে পাব তেনেকুৱাকে হ'ব যদি কামটো এটাই হলৈ তিনিওৰে মাজত ভাগ হলৈ কিন্তু যেহেতু কামটো বেলেগ বেলেগ সো বেলেগ বেলেগকে পাব সো জয়েল মকিৰ ফৰ হেভিং আইডেন্টিফাইড দ্য prerequisite of sustained growth through technological progress so technological progressor through ৰে কি কৰিব বিচৰা হৈছে যে prerequisite আমাক কিছুমান লাগিব যদি আমি সাস্টেইনেবল গ্ৰোথ কৰিব লাগে ওকে আৰু ফিলিপে এগইন আৰু পিটাৰ হভিট তেখেতসকলে কৰিছে ফৰ দ্য থিওৰি অফ সাস্টেইন গ্ৰোথ through creative destruction explain that the economic growth arises from continuous innovation so আমি যদি economic growth কৰিব লাগে আমাক এটা কিন্তু continuous innovation কৰি থাকিব লাগিব তেতিয়া আমি economic growth কৰিব পাৰিম আৰু তাৰ ওপৰত তেখেতসকলে এটা ধুনীয়া ষ্টাডি ৰিসাৰ্চ পেপাৰ পাবলিশ কৰিছে আৰু যিহৰ কাৰণে তেখেতসকলক নোবেল প্ৰাইজ ইন ইকনমিক্স এৰে সন্মানিত কৰা হৈছে প্ৰিভিয়াস ইয়াৰৰ 2024 ৰ নোবেল লৰেট খিনি চাও ইকনমিক্সত ডেৰন এচিমোগ্লু শিমন জনসন আৰু জেমছ এ ৰবিনসন ফৰ ষ্টাডিজ অফ হাউ ইনষ্টিটিউশনছ আৰ ফৰ্মড এণ্ড এফেক্ট প্ৰসপাৰিটি ওকে এতিয়া আমাৰ হৈ গল যিখিনি আমি 2025 বৰ্ষৰ যিখিনি আমি নোবেল প্ৰাইজ উইনাৰ্স আছিলে উইনাৰ্স খিনি চাই লৈছো এখেতসকলক বঁটা প্ৰদান কৰা হ'ব 10th of December যেটো এলফ্ৰেড নোবেলৰ ডেথ এনিভাৰ্সাৰীও হয় ওকে সো এতিয়া আমি কিছুমান ইম্পৰ্টেন্ট আৰু ইন্টাৰেষ্টিং ফ্যাক্ট কিছুমান চাম নোবেল প্ৰাইজৰ বিষয়ে যেটো আপোনালোকৰ কোৱেশ্চন এক্সামৰ কাৰণে ইম্পৰ্টেন্ট হ'ব কাৰণ এনেকুৱা ফ্যাকচুৱেল কথাটো আহিবই এক্সামত নোবেল প্ৰাইজ ইন কেমিষ্ট্ৰি টুৱাইস মানুহে এবাৰেই নোবেল প্ৰাইজ পাবলৈ ইমান বছৰৰ সাধনা লাগে এখেতসকল ব্যক্তিয়ে দুবাৰ পাইছে গতিকে নামটোতো আমি জানিবই লাগিব সো প্ৰথমতে ফেডৰিক সেঙ্গাৰ তেখেতে 1958 ত এবাৰ পাইছিলে 1980 টো আকৌ এবাৰ পাইছে তাৰ পিছত কে বেৰি সাৰপ্লেছ 2001 ত এবাৰ পাইছে 2022 ত এবাৰ পাইছে সো দুবাৰ নোবেল বঁটা এখেতসকলে পাইছে কেমিষ্ট্ৰি পাৰ্টিকুলাৰলি ইন কেমিষ্ট্ৰি তাৰ পিছত এৱাৰ্ডেড নোবেল প্ৰাইজ ইন ফিজিক্স টুৱাইস ফিজিক্সত পাইছে এজনে ব্যক্তি পাইছে কিন্তু দুবাৰ পাইছে তেখেত জে বাৰ্ডিন তেখেতে 1956 ত পাইছে এবাৰ আৰু 1972 তো এবাৰ পাইছে ওকে তাৰ পিছত এখেতৰ নামটো আমি লব লাগিব she is the youngest person to receive Nobel Peace Prize youngest হয় তেখেতে at the age of 17 years তেখেতে Nobel Peace Prize জিকিছিলে 2014 আৰু তেখেতৰ নাম কি হয় মালালা ইউসুফজাই youngest Nobel laureate হয় আৰু তেখেতে যিখিনি গাৰ্ল চাইল্ডৰ ফিমেলৰ যিখিনি এডুকেশনৰ কাৰণে খুব ধুনিয়া তেখেতে এক্টিভিষ্ট মানে খুব ধুনিয়া তেখেতে কাম কৰিছিলে যিহৰ কাৰণে তেখেতক সন্মানিত কৰা হৈছে নোবেল পিস প্ৰাইজেৰে ওকে নেক্সট the only person with two unshared Nobel Prize share কৰা নাই আৰু তেখেতৰ নাম হ'ল লিনাছ পলিক ওকে লিনাছ পলিক এখেতে সোলো উইনাৰ হয় নোবেল প্ৰাইজৰ আৰু তেখেতে কেমিষ্ট্ৰিত এবাৰ পাইছে in the year 1954 আৰু 1962 তেখেত নোবেল পিস প্ৰাইজও পাইছে solely পাইছে ওকে তাৰ পিছত only woman to win Nobel twice নোবেল বঁটা পোৱা দুবাৰ বঁটা পাইছে আৰু only woman ওকে একমাত্ৰ মহিলা আৰু তেখেত হৈছে none other than মেৰী কিউৰী এবাৰ ফিজিক্সত 1903 ফিজিক্সত পাইছে আৰু কেমিষ্ট্ৰিত পাইছে 1911 ত এবাৰ তেখেতে নিজৰ হাজবেণ্ডৰ লগত শেয়াৰ কৰিছে 1903 আৰু 1911 ত তেখেতে অকলে নিজাকৈ ইন্ডিভিজুৱেল লেভেলত তেখেতে নোবেল প্ৰাইজ জিকিবলৈ সক্ষম হৈছে গতিকে she is the only woman to win Nobel Prize twice দুবাৰ জিকিছে তেখেতে নামটো ইম্পৰ্টেন্ট হ'ব মনত ৰাখিলে হ'ল তাৰ পিছত ইয়াতে আমি চাম two laureates have voluntarily declined the Nobel Prize মানুহে নোবেল প্ৰাইজ নাপায় পাবৰ কাৰণে ইমান কষ্ট কৰে বছৰ জোৰা সাধনা কৰে কিন্তু এখেত দুজন এনেকুৱা দুজন ব্যক্তি যে নোবেল প্ৰাইজ পাইছে পোৱাৰ পিছত ৰিজেক্ট কৰিছে গতিকে এওঁলোকৰ নামটো আমি চাই লওঁ জিন পল সাৰ্ট্ৰে তেখেতে 1964 ত নোবেল প্ৰাইজ পাইছিলে লিটাৰেচাৰত ওকে তেখেতে এজন ফ্ৰেঞ্চ ফিলচফাৰ আৰু ৰাইটাৰ হয় আৰু তেখেতে কৈছিলে যে
তেখেতৰ এটা বিলিভ আছিলে that writers should not allow themselves to be transformed into an institution আৰু সেইকাৰণে তেখেতে নোবেল প্ৰাইজ ৰিজেক্ট কৰিছিলে তেখেতে কৈছিলে যে ৰাইটাৰ্ছ হৈয়ে থাকিব দিয়ক প্ৰাইজ মানি দি এনেকুৱা এইবিলাক নোবেল প্ৰাইজ দি পিনে ইনষ্টিটিউচন এখন বনাই দিব নালাগে ওকে সো সেইকাৰণে তেখেতে ৰিজেক্ট কৰিছিলে নোবেল প্ৰাইজ তাৰ পিছত লে ডাকথো তেখেতে 1973 নোবেল পিস প্ৰাইজ পাইছিলে আৰু জইন্টলি শেয়াৰ কৰিছিলে ইউএছ সেক্ৰেটাৰী অফ ষ্টেট হেনৰি কিচিঞ্জাৰৰ লগত আৰু তেখেতে কৈছিলে যে ভিয়েটনামৰ আছিলে তেখেত আৰু তেখেতে কৈছিলে যে নোবেল প্ৰাইজ যে দিছে ভিয়েটনামত কিন্তু এতিয়ালৈকে পিস এষ্টাব্লিশ হোৱা নাই সো আই কান্ট টেক দ্য অনাৰ ওকে সো সেইকাৰণে তেখেত দুজন ব্যক্তিৰ নামো আপোনালোকে মনত ৰাখিব ওকে তাৰ পিছত এটা এইটো খুবেই ইম্পৰ্টেন্ট কুৱেশ্যন এইটো কুৱেশ্যনত এইটো হুদা হৈছে যে এটা অৰ্গেনাইজেশ্যনে নোবেল পিস প্ৰাইজ 3 টাইম জিকিবলৈ সক্ষম হৈছে আৰু that is the only organization to win 3 time Nobel Prize আৰু হেতু কি হয় ৰেড ক্ৰছ ইন্টাৰনেশ্যনেল কমিটি অফ ৰেড ক্ৰছ তো 1917 ত এবাৰ পাইছে ডিউৰিং ওয়াৰ্ল্ড ওয়াৰ 1 1944 ত ওয়াৰ্ল্ড ওয়াৰ 2 ৰ সময়ত পাইছে ওয়াৰ্ল্ড ওয়াৰ 2 সময়ত কৰা কামবোৰৰ কাৰণে পাইছে 1963 ত পাইছে প্ৰিন্সিপলছ অফ জেনেভা কনভেনশন অন দা 100th anniversary of founding of the Red Cross movement. So, এইটো মনত ৰাখিব only 3 time recipient of Nobel Peace Prize. আৰু এইটো এটা organizationটোৰ নাম হৈছে Red Cross. Okay. তাৰ পিছত আমি চাম ফাৰ্ষ্ট নোবেল লৰেট খিনি ফাৰ্ষ্ট নোবেল লৰেট ইয়াতে আপোনালোকে দেখিছে ফিজিক্সত উইলিয়াম ৰনজেন তেখেতে 1901 কেমিষ্ট্ৰিত জেকোবাছ হেনৰিকাছ ফেন্টফ 1901 ফিজিঅলজি বা মেডিচিন এভিল ভন বেৰিং 1901 লিটাৰেচাৰ সুলি ফ্ৰুডম 1901 পিস পাইছিলে জিন হেনৰি ডুনান্ট এণ্ড ফেডৰিক পেছি 1901 আৰু ইকনমিক সায়েন্সত পাইছিলে ৰেজনাৰ ফ্ৰিস্ক আৰু জেন টিনবাৰ্জেন আৰু এটো হল কিন্তু 1969 কাৰণ ইকনমিক্স পিছত আহিছে ইকনমিক্সৰ নোবেল আৰু হেতু 1969 ত প্ৰথমবাৰৰ কাৰণে দিয়া হৈছিলে বাকি গিটা গুটে গিটা 1901 ত ওকে মনত থাকিব এইগিটা ওকে এতিয়া আমি সাম ইন্ডিয়াৰ উইনাৰ্স খিনি ইন্ডিয়াৰ পৰা কোনে কোনে নোবেল প্ৰাইজ পাইছিলে ইম্পৰ্টেন্ট হ'ব আকো গতিকে ইন্ডিয়ান ইয়াতে গুটেখিনি আছে ইন্ডিয়ান সিটিজেনৰ লগতে এনেকুৱা ব্যক্তি সকলো ইয়াতে আছে যোন ইন্ডিয়ান অৰিজিন হয় বাট ইন্ডিয়ান অৰিজিন হয় কিন্তু পিছত তেওঁলোকে বেলেগ কান্ট্ৰিত গৈ বেলেগ দেশৰ সিটিজেনশিপ লৈ ললে আৰু তাৰ পৰা নোবেল প্ৰাইজ লৈছে বাট দে হ্যাভ সাম কানেকশন উইথ ইন্ডিয়া গতিকে আমি গুটেখিনি ইন্ডিয়ানছক সাম Indian citizen along with those having Indian origin. Okay. So 1913 মনত ৰাখিব 1913 ত ৰবীন্দ্ৰনাথ টেগৰে পাইছিলে লিটাৰেচাৰৰ কাৰণে ওকে আৰু গীতাঞ্জলি মনত ৰাখিব ফাৰ্ষ্ট এছিয়ান টু উইন নোবেল প্ৰাইজ very important 1930 ত পাইছিলে সিভি ৰমনে কিহত পাইছিলে ফিজিক্সত পাইছিলে আৰু তেখেতৰ ৰমন ইফেক্ট যেটো ডিসকভাৰি কৰিছিলে তাৰ কাৰণে ওকে তাৰ পিছত হৰগোবিন্দ খোৰানা 1968 ত মেডিচিনত পাইছিলে জেনেটিক কোড এণ্ড আৰএনএ ফাংচন ইন প্ৰটিন সিনথেসিসৰ কাৰণে পাইছিলে তাৰ পিছত 1979 মাদাৰ টেৰেসা যদিও মানে তেখেত মেচিডোনিয়াত জন্ম হৈছে বাট 1979 ত তেখেতে যেতিয়া পিস প্ৰাইজ পাইছিলে she was the Indian citizenship তেও লৈ লৈছিলে অলৰেডি গতিকে আমি ইন্ডিয়ান সিটিজেনতে ধৰিছো ইয়াৰে ভিতৰত কিছুমান এনেকুৱাও আছে যোনে ইউএছ সিটিজেনশিপ হোল্ড কৰি আছে বাট দে হ্যাভ ইন্ডিয়ান অৰিজিন সো মাদাৰ টেৰেসাই 1979 ত পিস প্ৰাইজ পাইছিলে okay humanitarian work for the poor people তাৰ পিছত 1983 সুব্ৰমণিয়াম চন্দ্ৰশেখৰ তেখেতে পাইছিলে ফিজিক্সত theoretical studies of stars and black holes 1998 ত পাইছে অমৰ্ত্য সেনে তেখেতে ইকনমিক্সত পাইছে contribution to welfare economics and social choice theory তাৰ পিছত
sorry 2009 ত পাইছে Venkatraman Ramakrishnan তেখেতে কেমিষ্ট্ৰিত পাইছে আৰু studies on the structure and function of ribosome 2014 ত কৈলাশ সত্যাৰ্থীয়ে পাইছে Nobel Peace Prize তেখেতে মালালা ইউসুফজাইৰ লগত একেলগে পাইছিলে Child rights activism and fight against child labor 2019 ত পাইছে অভিজিত বেনাৰ্জী economics ত experimental approach to elevating global poverty okay তো এইখিনি আছিলে নোবেল প্ৰাইজৰ বিষয়ে গোটেইখিনি কথা আজিৰ ভিডিওটো ডিসকাস কৰিবলৈ ট্ৰাই কৰিলো আই হোপ আপোনালোকে ভিডিওটো ভাল পালে মই আপোনালোকক লগ পাম মোৰ আকৌ নেক্সট ক্লাছত তেতিয়ালৈকে ভালদৰে থাকিব পঢ়ি থাকিব ধন্যবাদ